হেল্ল' এভৰিৱান কি খবৰ আপোনালোকৰ আজি আপোনালোকলৈ লৈ আহিছোঁ এটা আনবক্সিং ভিডিঅ' কেনেকুৱা লাগে বাৰু চাই আপোনালোকৰ কওকচোন মোৰ কিন্তু বিৰাট ভাল লাগে যেতিয়া বেলেগে ইউটিউবত ভিডিঅ' দিয়ে আনবক্সিং কৰা ভিডিঅ' মই একদম চায়ে থাকোঁ কি আহিব ভিতৰত কি আছে কেনেকৈ লগাব কি লগাব মানে বিভিন্ন প্ৰশ্ন আৰু মনত গতিকে ভিডিঅ'টো চাইহে শান্তি লওঁ আজি আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিব লৈছোঁ আনবক্সিঙৰ ভিডিঅ' এয়া ভাইটিয়ে কৰি আছে গোটেইখিনি কাম আৰু মই অলপ হেল্প কৰি দিছোঁ এয়া ষ্টেণ্ডবিলাক উলিয়াই লৈছোঁ আৰু কাগজখনত চাই লৈছোঁ কেনেকৈ কি ফিটিং কৰিব লাগে তাৰ এখন পঢ়া টেবুলৰ কাষত এনেকুৱা এখন ৰেক আনিছিলে সি তো তাৰ বেছি মানে টান হোৱা নাই সি ধুনীয়াকৈ ফিটিং কৰি দিছে আৰু মায়ে চাই আছে ফিটিং কৰিব পাৰিব নে নোৱাৰিব মায়ে বেছি গালি পৰা নাই কাৰণ কামত অহা বস্তু অৰ্ডাৰ দিছোঁ যে সেইকাৰণে যিয়ে নহওক এয়া হৈ গ'ল জোতাবিলাক বাহিৰত বহুত খিচিলি মিচিলি হৈ থাকে আৰু এতিয়া ধুনীয়াকৈ ইয়াতে থ'ব পাৰিম গতিকে ভালে লাগিছে আৰু বেছি বেয়াও নহয় বাৰু মজবুতেই আছে আজিলৈ আহিছোঁ লগ পাম মোৰ নেক্সট ভিডিঅ'ত বাই বাই